नै लोगोफोर आं ब्लगाव सौफैबायमोन ग्रुप मोननैनि रेजिस्टार सार्टिफिकेट नांगौ होनना बुंबाय थादों बिथांमोना बेंकनि लन लानो थाखाय दाखालि फैदोंमोन दाखालिबो मोनलांनाय जायासै दिनै फैदों दायो नै सारमोना रावबो सौफैयाखै थाब फैहोनायखाय आं दसतायावनो सौफैदोंमोन दायो आरो बेनिफ्राय दाबसे जायगायावहाय रेडिअ मिटिं लागोन एगारथानिफ्राय ओंखायनो इयाव दसतायावनो फैदोंमोन नाथाय दायो रावबो सौफैथ'वाखै सारमोना सार सौफैयाखैबाथ' दायो मोनलांनाय नंला बायदि मोनबाय आङो दिनै नायनोसै सारा मा समाव सौफैयो सारि दसता जाबायानो दायो गोजौआव थांना नायनोसै फैखायाखै नों रावबो नुवाखै आं दासो खुलिखादों दरखौनो পল্লৱী বাইদেউ আহিছিলে ন তই ক'ত বা গুচি গ'ল চি এল এফত ন গোট দুটা গোটৰ কিবা চাৰ্টিফিকেট ল'ব আহিছিলোঁ মই সিদিনা আইজাক ছাৰে নিদিলে পৰহি আহিব বুলি ক'লে আজি সোনকালে আহক দহটা মানুহ বুলি কৈছিলে এতিয়া নাইয়ে চাৰি দহটাই বাজি গ'ল আৰু এতিয়া এঘাৰটাৰ পৰা তাতেই আছে নহয় ৰিভিউ মিটিং হয় গৈয়া লগৰ দছে নেনা নাইবনোচি আঙো এঘাৰটা জায়গাটো থাংনাংসিগোন হজোঁহাই চি এম টি আও ৰিভিউ মিটিং দং দছে জিৰাইনানে নেথ'নোচি আঙো সাৰা ফুৰিয়ে না ফুৰিয়া নাইবাইয়াও দাসো পাইখানা বানাইগাছিনো মিস্ত্ৰীফোৰা দায়ে নই চৌফৈ বাই অনিমা আহি পালে আহি পালো দে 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 ময়ো আহি পালো ময়ো আহি পালো চি এম টি মিটিং জানাই জায়গায় চৌফৈ বাই চি এম টি সি মানুষরা সৌফৈ যাবাই গাছিবো সৌফৈ বাই সেরবা সারা বিদায় জানাই মা হলে খোনাদেন আহি পালে বাইদেউ ইমান ধুনীয়া হৈ আহিছে আজি চাওঁ অকণমান কৈ দিয়া না কিবা এটা কি কওঁ মোৰ চেনেলটো কি কৰিব লাগে কৈ দিয়া অলপ কি কওঁ এতিয়া মই কওক কি বুলি কওঁ কি আছে চেনেলত কি কৰিব লাগে চেনেলত কি কৰিব লাগে মই একোৱে নাজানো সাবস্ক্রাইব করে দিও বলি এটা এটা করিবো কবো না জানো
এতিয়া আহি পালে ঠিক আছে চাৰে এগাৰটা মান হৈছে না নাই কেতিয়াবা টাইমটো চোৱাই নাই আহিছো আজি স্পেচিয়েল ধুনীয়া স্পেচিয়েল আজি ইমান ধুনীয়া স্পেচিয়েল সকলে সকলোৱে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিয়া বুলি কৈছে কোনোৱে কৰি দিয়া নাই ইমানজন লগৰীয়া আছে আমি চেনেলটো মানুহ মানুহ ক'ব জোনা লগেরা সানে লংগাছি দম সাংগো লংগাছে ফাই আমি কি হিসাবত কেনেকুৱা আগবাঢ়িলে আমি শেষ কৰিব পাৰিম সেইটো চাব কাৰণে এইটো ৰখা হৈছে একচুৱেলি আচ্ছা আমি এছ এম আই বি চি বি বা ছচিয়েল মবিলাইজেশ্যন গ্ৰুপটো আছে আই বি চি বি ইয়াৰ পৰা আৰম্ভ কৰোঁ। আমাৰ পিংকী বাইদেউ পিংকী দেউৰী বাইদেউ বাইদেউ আহক আমাৰ হিমাংশু দাস ডিষ্ট্ৰিক্ট ফাংচনেল এক্সপাৰ্ট লাইভলিহুড দুজনকো আমি আমাৰ এই সভাত ৱেলকাম কৰিছোঁ। এতিয়া আমি আমাৰ ৰিভিউৰ লগতে কণ্টিনিউ কৰিম। আমাৰ আৰু দুটামান ভাগ আছে, জে জে এম আছে আৰু এল টি এছবিলাক আছে। আপোনালোকে শুনিব আৰু নিজৰ নিজৰ পাৰফৰ্মেঞ্চবিলাক দিব আৰু যাবতো লাগিবই। যিয়ে নহওক আমাৰ এতিয়া আমাৰ জীৱিকাসখীসকলৰ ফালৰ পৰা সমৰ্থন বিচাৰি দিব বিচাৰিছে আমাৰ ছাৰক বুলি বসুমতাৰীয়ে এখন আৰ্মেৰে মনত পৰি থাকিব, মাজে মাজে আমাক খবৰ ল'ব চাৰে, গতিকে বেয়া লাগিছে। হয়তো আকৌ কেতিয়াবা দেখা পাওঁ নাপাওঁ, হয়তো আমাৰ ভাগ্যই ক'ব আৰু যে নহওক খুব ভাল লাগিল আপোনাক পাই ভাল লাগিছিলে। এতিয়া যাব দিয়া বিদায় দিবৰ কাৰণে আমাৰ দুখ লাগিছে। আকৌ বা কেতিয়া লগ পোৱা নাজানো, কোনোবা আহে ডিপিএম নাজানো, যিয়ে নহওক সেইখিনি কৈ আমি মই সামৰণি মাৰিছোঁ। ধন্যবাদ। এতিয়া আমাৰ পিংকী বাইদেউলৈ মই সময়টো দিছোঁ। পিংকী বাইদেউ নিয়মটো দিছোঁ
এতিয়া মোৰ সময়টো।